নমস্কাৰ আমাৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ মই তোমাৰ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালেই আছে মই যোৱাকালি ৰাতি এখন পেপাৰ দিছিলোঁ আপোনাৰ ইভিএছৰ ওপৰত ঠিক আছে ইভিএছ পেডাগজিৰ ওপৰত যিসকলে আমাৰ টেলিগ্ৰাম চেনেলটোত জইন হৈ আছে তেওঁলোকেতো পাইছে চাগে তেওঁলোকে এটেম্প কৰিছে এতিয়া মই কুৱেশ্যনখিনি ডিছকাছ কৰিম ইয়াৰ আনচাৰ্ছখিনি আপোনালোকে আউট অফ 15 কিমান স্ক'ৰ কৰিলে সেইটো মোক কমেণ্ট ছেকশ্যন লিখিব ঠিক আছে লিখিবৰ কাৰণে নাপাহৰিব বহুতে পাহৰি যায় ভিডিঅ'টো চাই গুচি যায় বাট কিমান মানে পালে বস্তু নিলিখে কিছু সংখ্যকে লিখে বাৰু ধুনীয়াকৈ আউট অফ 15 কিমান তেওঁলোকে পালে এইখিনি বস্তু লিখে তেওঁলোকক অশেষ ধন্যবাদ থাকিলে আৰু যিসকলে লিখা নাইকিয়া বৰ্তমানলৈকে তেওঁলোকো লিখাব বুলি মই আশা ৰাখিলোঁ গতিকে বলক দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এক নম্বৰ কুৱেশ্যন কি কৈছে যে এ টিচাৰ আস্ক ষ্টুডেণ্টছ টু ইনভেষ্টিগেট why the pond near their school has fewer fish than it did a few years ago. Students interview local people, observe the pond, examine water quality and discuss changes in land use. This approach best reflects the ইয়াতে কি কৈছে বিশেষকৈ শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক কৈছে যে তোমালোকৰ স্কুলৰ ওচৰত যিটো পুখুৰী আছিলে তাতে আগতে বহুত মাছ আছিলে কিন্তু এতিয়া মাছবোৰ কি হৈছে কমি গৈছে নাইকিয়া হৈ গৈছে তেতিয়া তেওঁলোকৰতো কাৰ্যকলাপ দিলে তাৰপিছতে ষ্টুডেণ্টসকলে কি কৰিলে লোকেল পিপুলক সুধিলে যে কি প্ৰব্লেমছ হৈছে কেনেকুৱা কি বা পুখুৰীটো অলপমান অবজাৰ্ভ কৰিলে পৰ্যবেক্ষণ কৰিলে ৱাটাৰ কোৱালিটিটো চালে তো এইখিনি বস্তু কৰাৰ পাছত তেওঁলোকে যিখিনি ৰিপৰ্ট পালে সেইখিনি বস্তু লিখি ৰাখিলে আৰু এই যিটো এপ্ৰ'চ ন এই এপ্ৰ'চটোৱে কি ৰিফ্লেক্ট কৰিছে বিশেষকৈ বিশেষকৈ ৰিফ্লেক্ট কৰিছে আমাৰ ইণ্টিগ্ৰেটেড এণ্ড কণ্টেক্সুৱেল নেচাৰ অফ ইভিএছ এটা ইণ্টিগ্ৰেটেড এণ্ড কণ্টেক্সুৱেল নেচাৰ অফ ইভিএছ মানে কি হয় আচলতে এই যিটো আমাৰ এক্টিভিটি কৰালে শিক্ষকজনে এই যে পুখুৰীৰ মাছ নাইকিয়া হৈ গৈছে তাৰপাছত তেওঁলোকে সমান মানে যিখিনি বস্তু কৰিলে লোকেল পিপলক সোধা বা পুখুৰীটো পৰ্যবেক্ষণ কৰা পানীৰ কোৱালিটিটো চোৱা বিশেষকৈ আমাৰ কি কৰিছে এনভাইৰমেণ্টৰ যিটো আমাৰ এনভাইৰমেণ্ট ঠিক আছে পৰিৱেশ লগতে ছায়েন্স আমাৰ ছ'চাইটি কেনেকৈ ইনভলভ হ'ম যে আমি লোকেল পিপুলক সুধিলোঁ ঠিক আছে লোকেল নলেজ আমি ল'লোঁ ঠিক আছে আৰু চিলড্ৰেনে ল'ৰা ছোৱালীখিনিয়ে নিজে এক্সপিৰিয়েঞ্চ কৰিলে আৰু আমাক বিশেষকৈ কি বুজাব কি ৰিফ্লেক্ট কৰিব ইণ্টিগ্ৰেটেড এণ্ড কণ্টেক্সুৱেল নেচাৰ অফ ইভিএছ অ'কে চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ Question number 2 is which classroom practice most appropriately demonstrates the integrated nature of EVS at the primary level? Yete kuntu practice most appropriately demonstrate korbo ki demonstrate korbo the integrated nature hoy je EVS amar hokolubur dikh hamori loy amar society khon hamori loy thik ase amar environment to hamori loy tar uporiu amar scientific knowledge science social science গোটেইখিনি বস্তু এটা সামৰি লয় এইটো কোনটো ষ্টেটমেণ্টে আমাৰ ৰিফ্লেক্ট কৰিছে ইয়াতে বিশেষকৈ অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ যে এক্সপ্ল'ৰিং ৱাটাৰ থ্ৰু ইট ইউজেছ এভেইলেবিলিটি কনজাৰ্ভেশ্যন হেল্থ এণ্ড পিপল প্ৰেক্টিছ ইয়াতে বিশেষকৈ কি কৈছে যে আমি ৱাটাৰ এক্সপ্ল'ৰ কৰিছোঁ কেনেকৈ ইয়াক ইউজ কৰি পেলাই ইয়াৰ কিমান এভেইলেবিলিটি আছে সেইখিনি বস্তু চাই ঠিক আছে পানী সংৰক্ষণ কিয় কৰিব লাগে বিশুদ্ধ পানী আমাৰ দেহৰ কাৰণে কিয় কাৰণে প্ৰয়োজন এই হেল্থৰ কথা স্বাস্থ্যৰ কথা গোটেইখিনি বস্তুৱে আমাৰ কি আছে সাঙুৰি লৈছে গতিকে এই ষ্টেটমেণ্টটো হ'ব আমাৰ কাৰেক্ট ষ্টেটমেণ্ট গতিকে অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ Question number 3 কৈছে যে which statement best distinguishes EVS from environmental education যে EVS environmental studies আৰু এটা হৈছে আমাৰ environmental education এই দুটাৰ মাজত কোনটো ষ্টেটমেণ্টে বিশেষকৈ আমাৰ ডিফাৰেঞ্চিয়েট কৰে বা ডিষ্টিংগুইশেছ মানে পাৰ্থক্য আনে ঠিক আছে ইয়াতে অপশ্যন আমাৰ 20 the right answer হ'ব যে EVS is an integrated area of study at the primary level while environmental education focuses strongly on developing environmental awareness undertaking and responsible action এটাই হৈছে বিশেষকৈ আমাৰ EVS environmental studies যেটো সাবজেক্ট প্ৰাইমাৰী লেভেলত আমাৰ গোটেইখিনি বস্তু সামৰি লয় কিয়নো প্ৰাইমাৰী লেভেল আমাৰ social science বুলি এটা সাবজেক্ট নাই বা সায়েন্স বুলি এটা সাবজেক্ট নাথাকে গতিকে এনভাইৰনমেন্টাল ষ্টাডিজতে আমাৰ কি থাকে পৰিৱেশো সোমাই থাকিব সায়েন্সো সোমাই থাকিব সোশ্যাল ষ্টাডিজো সোমাই থাকিব আমাৰ হেল্থৰ কথাও সোমাই থাকিব গতিকে সোশ্যাল এনভাইৰনমেন্টাল যেটো ষ্টাডিজ সাবজেক্ট ন গতিকে এটা ইন্টিগ্ৰেটেড সাবজেক্ট গতিকে গোটেইখিনি সাবজেক্ট আমাৰ সাঙুৰি পেলাই এই সাবজেক্টটো অধ্যয়ন কৰা হয় কিন্তু এনভাইৰনমেন্টাল এডুকেশ্যন হৈছে এনেকুৱা এটা সাবজেক্ট য'ত আমাৰ এনভাইৰনমেন্টৰ বিষয়ে আমাক এৱেৰ কৰি দিলে যে আমাক সজাগ কৰি দিলে যে পৰিৱেশৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনি প্ৰতি আমাক ৰেসপন্সিবল আমাৰ দায়িত্ববোৰ আনি দিয়ে ঠিক আছে সেই সমস্যাসমূহ কেনেকৈ সমাধান কৰিব পাৰি বা সাৱধানতা কেনেকৈ অৱলম্বন কৰিব পাৰি বা এখন পৰিৱেশ প্ৰদূষণমুক্ত পৰিৱেশ এটা কেনেকৈ গঢ়ি তুলিব পাৰি সেই সম্পৰ্কে আমি ক'ত পঢ়িবলৈ পাম environmental education okay so এটা option B is the correct answer question number 4 কি কৈছে যে a child says the sun moves around us earth because I see it moving across the sky what should the teacher do first এটা কৈছে যে আমাৰ সূৰ্য পৃথিৱীৰ চাৰিওফালে ঘূৰে ঠিক আছে মানে পৃথিৱী মানে একেৰাহে থাকে বাট সূৰ্য কি হয় পৃথিৱীৰ চাৰিওফালে ঘূৰে গতিকে তেওঁৰটো হৈছে প্ৰায় নলেজ থাকে শিক্ষাৰ্থীসকলৰ যেটো প্ৰায় নলেজ এক্সিষ্টিং নলেজ
বা যেটো পূৰ্ব জ্ঞান বুলি কয় ন এইখিনি বস্তু প্ৰথমতে এক্সপ্লোৰ কৰিব শিক্ষকজনে তাৰপিছত তেওঁলোকক মানে অবজাৰ্ভ বা ৰিজনখিনি বুজাব ঠিক আছে যে কি কাৰণে আমাৰ সূৰ্য হ'ল স্থিৰ বা পৃথিৱীহে আমাৰ সূৰ্য চাৰিফালে ঘূৰে এইখিনি বস্তু তাৰপিছত প্ৰথমতে তেওঁলোকৰ প্ৰায়ৰ যিখিনি নলেজ বা পূৰ্ব জ্ঞানখিনি এক্সপ্লোৰ কৰিব লাগে চ' অপশ্যন ইয়াতে চি ইজ দ্য কাৰেক্ট আনচাৰ Question number 5 কি কৈছে যে a teacher asks children to investigate a local market তেওঁলোকক কি কৰিলে এখন লোকেল মাৰ্কেটত ইনভেষ্টিগেট কৰিবৰ কাৰণে তেওঁলোকক ক'লে তাতে ক্যালকুলেট কৰিলে কোৱান্টিটিজ এণ্ড প্ৰাইজেছ অবজাৰ্ভ ফুড প্ৰিজাৰ্ভেশ্যন কেনেকুৱা মেথড ইউজ কৰে ফুডখিনি প্ৰিজাৰ্ভেশ্যন কৰিবৰ কাৰণে বা সেলাৰসকলক যিসকল বিক্ৰেতা তেওঁলোকৰ লগত ইণ্টাৰভিউ ল'লে তেওঁলোকৰ অকুপেশ্যনটোৰ বিষয়ে সুধিলে ডিছকাছ কৰিলে যে তেওঁলোকৰ প্ৰডাক্টছখিনি ক'ৰ পৰা আহে কাম ফ্ৰম দিছ এক্টিভিটি ডেমনষ্ট্ৰেট ডেট ইভিএছ আৰু ই কি ডেমনষ্ট্ৰেট কৰে বিশেষকৈ আমাৰ অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ ইণ্টিগ্ৰেটেড কনচেপ্ট ফ্ৰম চায়েন্স এণ্ড ছ'চিয়েল চায়েন্স ইন মিনিংফুল কনটেক্সট যে আমাৰ কনচেপ্ট কাৰ জড়িত হৈ থাকে ইভিএছত বিশেষকৈ আমাৰ চায়েন্স আৰু ছ'চিয়েল চায়েন্স দুইটাৰে এটা ইণ্টিগ্ৰেটেড ফৰ্ম হয় অ'কে গতিকে মই অলৰেডি কৈছোঁ যে ইভিএছ ছাবজেক্টটো অকল ইভিএছৰ বিষয়ে থাকিব তেনেকুৱা নহয় ইয়াতে আমাৰ চায়েন্সৰ টপিক থাকিব ইয়াতে আমাৰ হেল্থৰ টপিক থাকিব ছ'চিয়েল ষ্টাডিজৰ টপিক থাকিব অ'কে গতিকে পাব্লিক এৱাৰনেছৰ টপিক থাকিব গোটেইখিনি টপিক সাঙুৰি পেলাই আমাৰ ইভিএছ আমাৰ পাঠ্যক্ৰম প্ৰস্তুত কৰা হয় গতিকে ইভিএছ এটা ইণ্টিগ্ৰেটেড ছাবজেক্ট অ'কে চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ 6 কি কৈছে যে Which approach would be most appropriate for introducing the concept of food in a primary EVS classroom? The concept, food or concept আনিবৰ কাৰণে কোনটো আমাৰ approach appropriate হ'ব ঠিক আছে most appropriate হ'ব ইয়াতে অপশ্যন আমাৰ বি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে begin with children's experiences of what they eat at home and gradually explore sources, diversity and nutritional aspects. এতিয়া তেওঁলোকক ফুডৰ কনচেপ্ট দিব বিচাৰিছোঁ ঠিক আছে এতিয়া ফুডৰ কনচেপ্ট খাদ্যৰ কথা ক'লে যাতে প্ৰথমতে তেওঁলোকক সুধিব লাগিব তেওঁলোকৰ প্ৰায়ৰ নলেজ কেনেকুৱা হ'ব যে তেওঁলোকৰ ফেভৰেট ফুড কেনেকুৱা খাদ্য কোনখিনি খাই ভাল পায় কি ঘৰত খাদ্য খায় ঠিক আছে সেইখিনি বস্তু প্ৰথমতে প্ৰায়ৰ যিটো পূৰ্ব জ্ঞান ন সেইখিনি বস্তু আমি প্ৰথমতে লৈ ল'ব লাগিব ঠিক আছে তাৰ পাছতহে আমি তেওঁলোকক কনচেপ্ট দিব লাগিব যে সেই যে আমি খোৱা খাদ্যখিনি আমি ক'ৰ পৰা পাওঁ ঠিক আছে বা তাত আমাৰ কেনেকুৱা ধৰণৰ পুষ্টিদায়ক উপাদান থাকে সেইখিনি বস্তু পিছত আহিব প্ৰথমতে তেওঁলোকৰ পূৰ্ব জ্ঞান তেওঁলোকৰ যিখিনি নলেজ অলৰেডি এক্সিষ্ট কৰে তেওঁলোকৰ মাইণ্ডত সেইখিনি বস্তু আমি লৈ ল'ব লাগিব অ'কে চ' অপশ্যন ইয়াতে বি ইজ দ্য কাৰেক্ট আনচাৰ Question number 7 কি কৈছে যে a teacher wants children to understand that different families may have different food habits which activity is the most appropriate এটা কৈছে যে different familiesত different food habits থাকে প্ৰত্যেকটো ফ্যামিলিতে ফুড হেবিট বেলেগ হয় এই এক্টিভিটিতে মোস্টলি কোনটো মানে most appropriate হয় কোনটো statement কোনটো activity most appropriate হয় ইয়াতে অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে conduct a class survey of food habits and discuss reasons for similarities and differences এতিয়া আমি ক্লাছতে কৰিব পাৰোঁ ঠিক আছে এটা ক্লাছত আমাৰ কিমানজন ষ্টুডেণ্টছ আছে উপস্থিত 30-40জন উপস্থিত আছে এতিয়া প্ৰত্যেকগৰাকীৰ পৰাই আমি কি কৰিব পাৰোঁ ছাৰ্ভে এটা কৰিব পাৰোঁ ন যে তেওঁলোকৰ ঘৰত কেনেকুৱা ধৰণৰ খাদ্য খায় কি আমি তেওঁলোকৰ মাজত সিমিলাৰিটিজ পালোঁ কি ডিফাৰেন্সেছ পালোঁ কি পাৰ্থক্য সেইখিনি আমি ক্লাছটোৰ পৰাই কি কৰিব পাৰোঁ আৰম্ভণি কৰিব পাৰোঁ অ'কে চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ 8 কি কৈছে যে ষ্টুডেণ্টছক সোধা হৈছিলে কি সোধাইছিলে যে which type of soil holds more water the teacher provides different soil samples and asks students to predict test observe and record the results যে কোনখিনি মাটি which type of soil যে মাটিৰ কোনটো কোৱালিটিয়ে বিশেষকৈ হোল্ড কৰে মোৰ ৱাটাৰ পানী বেছিকৈ হোল্ড কৰি ৰাখিব পাৰে ধৰি ৰাখিব পাৰে ঠিক আছে ইয়াতে আমাৰ কি হ'ব দ্য মোষ্ট এপ্ৰপ্ৰিয়েট পেডাগজিকেল ভেলুজ অফ দিছ এক্টিভিটি এই যিটো এক্টিভিটি কৰালে ন তেওঁলোকক কি কৰিলে বিশেষকৈ বিভিন্ন ছইল চেম্পল তেওঁলোকক দিলে ঠিক আছে বিভিন্ন ছইল চেম্পলছ তেওঁলোকক দিলে তাৰপৰা তেওঁলোকক অবজাৰ্ভ কৰিব দিলে অনুমান কৰিব দিলে টেষ্ট কৰি চাব দিলে তেওঁলোকক তাৰপিছত ৰিজাল্টখিনি লিখিব দিলে এই যিটো এক্টিভিটি আছিল যে কোনখিনি মাটিয়ে বেছি পানী ধৰি ৰাখিব পাৰে এই এক্টিভিটিতে বিশেষকৈ কি সূচাব আমাৰ অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে enable students to discover a predetermined answer through active investigation এটা যিটো মানে তেওঁলোকে নিজে ইনভলভ হ'ব ন ইনভেষ্টিগেট কৰি পেলাই কি কৰিব তেওঁলোকক নিজে ডিস্কভাৰ কৰিব তাৰ আনচাৰটো যে কোনখিনি মাটিয়ে বিশেষকৈ বেছি পানী ধৰি ৰাখিব পাৰে অ'কে গতিকে তেওঁলোকে নিজে কৰিব ইনভেষ্টিগেশ্যন চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যনটো হৈছে যে ডিউৰিং এ ডিছকাশ্যন অন why do people migrate students provide different explanation based on their experiences what should a teacher primarily do এটা কি আছে কিয় মাইগ্ৰেট কৰে পিপল যে কিয় মাইগ্ৰেট কৰে ন তাৰে শিক্ষাৰ্থীসকলৰ এটা ডিছকাশ্যনত মানে
সকলো ল'ৰা ছোৱালীয়ে নিজৰ নিজৰ অপিনিয়নছ দাঙি ধৰিছে, নিজৰ নিজৰ এক্সপ্লেনেশ্যন দিছে, নিজৰ এক্সপিৰিয়েঞ্চৰ ওপৰত ভিত্তি কৰি, ঠিক আছে। এতিয়া শিক্ষকজনে কি কৰিব? এতিয়া শিক্ষকজনে বিশেষকৈ কি কৰিব যে অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ, এনকাৰেজ ষ্টুডেণ্টছ টু এক্সপ্লেইন, কম্পেয়াৰ এণ্ড এক্সামাইন ডিফাৰেণ্ট ভিউ পইণ্টছ ইউজিং এভিডেন্স। এতিয়া কি কৰিব? শিক্ষকজনে বিশেষকৈ তেওঁলোকক এক্সপ্লেইন কৰিবলৈ দিব, তেওঁলোকক কম্পেয়াৰ কৰি চাব বিভিন্ন ভিউ পইণ্টছখিনি, তাৰপাছত তেওঁলোকৰ তাৰ মাজত যিখিনি মানে ডিফাৰেণ্ট পাইছে ন, সেইখিনি বস্তু এক্সামাইন কৰিব, কৰি পেলাই এভিডেন্সৰ ওপৰত সেইখিনি বস্তু তেওঁলোকে এক্সপ্লেইন কৰি পেলাই গ্ৰুপ ডিছকাশ্যন এণ্ড কৰিব, ঠিক আছে। গতিকে এইখিনি হৈছে শিক্ষকৰ দায়িত্ব। চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 10 কি কৈছে যে এ টিচাৰ অবজাৰ্ভছ চিলড্ৰেন ডিউৰিং গ্ৰুপ এক্টিভিটিজ এণ্ড ৰেকৰ্ড দ্য এবিলিটি টু অবজাৰ্ভ, ক্লাছিফাই, আস্ক কুৱেশ্যনছ, কঅপাৰেট এণ্ড এক্সপ্লেইন দেয়াৰ ফাইণ্ডিংছ। দিছ ইজ প্ৰাইমেলি এন এক্সাম্পল অফ। এতিয়া কি কৰিছে শিক্ষকজনে বিশেষকৈ গ্ৰুপ এক্টিভিটিত শিক্ষাৰ্থীসকলৰ যিখিনি অবজাৰ্ভ কৰাৰ এবিলিটি সেইখিনি বস্তু ৰেকৰ্ড কৰিছে, ক্লাছিফাই কৰিছে, অবজাৰ্ভ কৰিছে, কুৱেশ্যন সুধিছে, কঅপাৰেটো কৰিছে, সহযোগ কৰিছে, লগতে এক্সপ্লেইন কৰিছে যিখিনি ফাইণ্ডিংছ পালে। এতিয়া বিশেষকৈ শিক্ষকজনে কি কৰিছে? তেওঁ কণ্টিনিউৱাছলি এণ্ড কম্প্ৰিহেনছিভ এছেছমেণ্ট কৰি আছে তেওঁলোকৰ লাৰ্ণিং প্ৰচেছত। অ'কে, চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। Question number 11. A teacher wants to teach his children about local occupations. Which teaching learning material would be most pedagogically valuable? Ete kuntu teaching learning materials amar valuable hobo kiono local occupation or bishoy teu শিকাব বিচাৰিছে শিক্ষাৰ্থীসকলক। ইয়াতে বিশেষকৈ অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। এজন লোকেল যিসকল আৰ্টিচিয়ান আছে তেওঁলোকৰ টুলছ বা এতিয়া যদি আমি কওঁ যে কঁহাৰ, কাঁহ পিতলৰ বাচন কৰা কঁহাৰ তেওঁ ওচৰলৈ লৈ যাব লাগিব ন, তেওঁ টুলছখিনি দেখাব লাগিব, সেইখিনি বস্তু তেওঁলোকক চিনাকি কৰাব লাগিব, তেতিয়া তেওঁলোকৰ অকুপেশ্যনটোৰ বিষয়ে শিক্ষাৰ্থীসকলে বুজি পাব। অ'কে, চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 12 কি কৈছে? টিচাৰ নটিচেছ দেট ষ্টুডেণ্টছ কেন কাৰেক্টলি ডিফাইন ৱাটাৰ পলিউশ্যন বাট কেনট আইডেণ্টিফাই পলিউশ্যন প্ৰব্লেম ইন দ্য অ'ন লোকেলিটি। This indicates that the teaching has mainly emphasized. এতিয়া কি কৈছে? শিক্ষাৰ্থীসকলে ৱাটাৰ পলিউশ্যন, পানী প্ৰদূষণ মানে আচলতে কি জানে, অৰ্থাৎ ডিফাইন কি, অৰ্থাৎ ডেফিনেশ্যনটো জানে, কিন্তু যে নিজৰ লোকেলিটিত, নিজৰ অঞ্চলটোত বা নিজৰ এলেকাটোত কিহৰ কাৰণে পলিউশ্যন হৈছে সেইখিনি বস্তু কিন্তু আইডেণ্টিফাই কৰিব নোৱাৰে। ইয়াতে মিনছ কি হৈছে যে তেওঁলোকে ডেফিনেশ্যন জানে, তেওঁলোকে মুখস্থ বিদ্যাৰ জৰিয়তে সেইখিনি বস্তু জ্ঞান আছে, বাট ইয়াৰ ৰিজনছখিনি তেওঁলোকে আইডেণ্টিফাই কৰিব নোৱাৰে। ইয়া আমাৰ কি বুজাব? বিশেষকৈ ৰোড লাৰ্ণিং বা ডিকণ্টেক্সুৱেলাইজ লাৰ্ণিং, অৰ্থাৎ ৰিয়েল লাইফৰ লগত তেওঁ সেই সংজ্ঞাটো, পানী প্ৰদূষণৰ সংজ্ঞাটো কি কৰিব পৰা নাই, কানেক্ট কৰিব পৰা নাই। অ'কে, ৰিয়েল লাইফ চিটুৱেশ্যনৰ লগত জাষ্ট ডেফিনেশ্যনটোহে জানে। চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 13 কি কৈছে যে child asks, why does our village have more mosquitoes after heavy rain? Which teacher response best reflects a child-centered EVS approach? ইয়াতে কি কৈছে? চাইল্ড চেণ্টাৰ অৰ্থাৎ শিশু কেন্দ্ৰিক EVS এপ্ৰ'চটো আচলতে কোনটো হয়? শিক্ষাৰ্থীগৰাকীয়ে কি কুৱেশ্যন কৰিছে যে যেতিয়া হেভি ৰেইন হয়, যেতিয়া বহুত বেছি বৰষুণ হয়, তেতিয়া কি হয়? তেওঁৰ গাঁওখনত মস্কিটো মহৰ উৎপাত বেছি হয়, ঠিক আছে। এই ক্ষেত্ৰত শিক্ষাৰ্থীসকলক চাইল্ড চেণ্টাৰ্ড এপ্ৰ'চটো শিক্ষকজনে কেনেকৈ ৰাখিব? যে অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ, যে ডেটছ এন ইণ্টাৰেষ্টিং কুৱেশ্যন, যে এইটো এটা বহুত বেছি ইণ্টাৰেষ্টিং কুৱেশ্যন হয়। আমি এতিয়া কি কৰিম যে হাউ কুড উই ইনভেষ্টিগেট ইট, আমি কেনেকৈ ইনভেষ্টিগেট কৰিম, আৰু ইয়ে কি কৰিব? শিক্ষাৰ্থীসকলৰ মনত কিউৰিচিটি জাগ্ৰত কৰিব, তেওঁলোকে আগ্ৰহী হ'ব, নিজে ইনভলভ হ'ব, তাৰ ৰিজনছখিনি আইডেণ্টিফাই কৰিব, ঠিক আছে। গতিকে এই ক্ষেত্ৰত আমাৰ চাইল্ড চেণ্টাৰ্ড এপ্ৰ'চটো ফুলফিল হ'ব। অ'কে, so option C is the correct answer. Question number 14 কি কৈছে যে a teacher asks students to maintain a portfolio containing drawings, observations, field notes, project work and reflections about their neighborhood. The major advantage of this assessment method is that is, অৰ্থাৎ শিক্ষকে কি কৈছে যে তোমালোকে কি কৰিবা? এটা পৰ্টফলিঅ' মেইনটেইন কৰিবা য'ত তোমালোকৰ ড্ৰয়িংছখিনি বা তোমালোকৰ অবজাৰভেশ্যনছখিনি বা ফিল্ডত গৈছা ফিল্ড নোটছখিনি সেই বস্তু ইনক্লুড কৰিব লাগে, বা প্ৰজেক্ট ৱৰ্ক হওক বা গোটেইখিনি বস্তু তেওঁলোকে যিখিনি পালে EVSৰ পৰা সেইখিনি বস্তু ইনক্লুড কৰিব লাগে, ঠিক আছে। এই যিটো মানে এছেছমেণ্ট ন, সেই এছেছমেণ্টৰ এডভান্টেজ অৰ্থাৎ সুবিধা কি সুধিছে? ইয়াতে বিশেষকৈ কি সুবিধা হ'ব? অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। প্ৰভাইড এভিডেন্স অফ চিলড্ৰেনছ লাৰ্ণিং প্ৰচেছ এণ্ড প্ৰগ্ৰেছ অভাৰ টাইম। ইয়াতে শিক্ষাৰ্থীসকলৰ অভাৰ দ্য টাইম আমি শিক্ষাৰ্থীসকলক কিমানখিনি প্ৰগ্ৰেছ কৰিছে, কিমানখিনি উন্নতি কৰিছে, তেওঁলোকৰ লাৰ্ণিঙৰ ক্ষেত্ৰত কিখিনি বস্তু ডিফাৰেঞ্চেছ আহিছে, সেইখিনি ডেভেলপ হৈছে, সেইখিনি বস্তু আমি ৰেকৰ্ড হিচাপে যিহেতু আমাৰ থাকি যাব, যিহেতু তেওঁলোকে নিজে ইনক্লুড কৰিব ন, গতিকে তেওঁলোকে লিষ্টিং কৰাৰ লগে লগে আমি সেইখিনি বস্তু আমাৰ হাতত এভিডেন্স হিচাপে থাকি যাব। চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। গতিকে পৰ্টফলিঅ' যিটো মেইনটেইন কৰাটো মানে ইয়াৰ এটা এডভান্টেজ হয়। অ'কে, Question number 15 কি কৈছে যে teacher wants students to understand the problem of plastic waste in their school, which sequence is most pedagogically appropriate. এজন শিক্ষকে কি বিচাৰিছে যে ষ্টুডেণ্টছে আণ্ডাৰষ্টেণ্ড আণ্ডাৰষ্টেণ্ড মানে বুজি পাওক মেইনলি যে প্ৰব্লেমছ অফ প্লাষ্টিক ৱেষ্ট, প্লাষ্টিক মানে প্ৰদূষণে আমাৰ স্কুলখনৰ কাৰণে বা আমাৰ পৰিৱেশটোৰ কাৰণে কিমান ক্ষতিকাৰক হয়, বা ইয়াৰ প্ৰব্লেমছখিনি বস্তু বুজি পাওক।
এতিয়া which sequence is the most pedagogically appropriate কোনটো sequence pedagogically appropriate হ'ব ঠিক আছে ইয়াতে অপচন সি ইজ দ্য কাৰেক্ট আনসাৰ যে অবজাৰ্ভ দ্য স্কুল সাৰাউণ্ডিংছ প্ৰথমতে স্কুলৰ পৰিৱেশটো তেওঁলোকে কি কৰিব লাগিব পৰ্যবেক্ষণ কৰিব লাগিব ঠিক আছে আইডেন্টিফাই দ্য প্ৰবলেমছ তেওঁলোকে প্ৰথমতে তাৰপাছত আইডেন্টিফাই কৰিব লাগিব প্ৰবলেমছখিনি তাৰপাছত কালেক্ট দ্য ডাটা কালেক্ট কৰিব লাগিব ডিসকাস কজেছ তেওঁলোকৰ কাৰণখিনি প্ৰবলেমছৰ কাৰণখিনি প্লাষ্টিক ৱেষ্টৰ হা মেইনলি প্ৰবলেমটো আৰু সাজেষ্ট সলিউশন ইয়াৰ পৰা সলিউশন দিব লাগিব ইভালুৱেট পসিবল একশনছ কি একশনছ আমি ল'ব পাৰোঁ এইখিনি বস্তুৰ পৰা ডিসকাস কৰিব লাগিব ওকে গতিকে এইটো হৈছে আমাৰ পেডাগজিক্যালি আমাৰ ৰাইট এপ্ৰোচ হয় ওকে সো অপশন সি ইজ দ্য কাৰেক্ট আনসাৰ গতিকে আজিৰ ভিডিঅ'টো আমি আমাৰ 15টা কুৱেশ্যনছ ডিসকাস কৰিলোঁ ইয়াতে কিমান আপোনালোকে লাভ কৰিলে এইখিনি বস্তু কমেণ্ট ছেকশ্যনত আপোনালোকে ৰাখিব আৰু যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব কমেণ্ট ছেকশ্যনত আপোনালোকে ৰাখিব আপোনালোকৰ পইণ্ট অফ ভিউ ঠিক আছে গতিকে ইয়াৰে পিডিএফটো ডাউনলোড কৰিবৰ কাৰণে আমাৰ CTET প্ৰিভিউ যিটো টেলিগ্ৰাম চেনেল আছে আপোনালোকে পিন কমেণ্টত লিংকটো পাই যাব নাইবা ডেছক্ৰিপশ্যন বক্সতো লিংকটো উপলব্ধ আছে তাৰ পৰা গৈ পেলাই আমাৰ টেলিগ্ৰাম চেনেলটো জইন হৈ ল'ব তাতে আপোনালোকে পিডিএফখিনিও ডাউনলোড কৰি ল'ব পাৰিব আৰু লগতে মক টেষ্টখিনি অলপমান আগতীয়াকৈ পাব তাতে আপোনালোকে অলপমান আগতীয়াকৈ এটেম্প্ট কৰিব পাৰিব আৰু যিহেতু মই আনচাৰ্ছখিনি লৈ পেলাই ভিডিঅ' আকাৰে লৈ আহিম ওকে গতিকে মিলাই চাব পাৰিব গতিকে আজিৰ ভিডিঅ'টোত মাত্ৰ ইমানখিনিয়ে আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক ধন্যবাদ